নমস্কাৰ সকলোৱে ইংৰাজী শিকিব এই সিৰিজটোৰ আজি ডে 41 হয় আজিৰ এই ডে 41ত আমি শিকিবলৈ যত্ন কৰিম লেটৰ বিভিন্ন বাক্যৰ বিষয়ে আমি টেন্সৰ বাক্যবোৰত কেনেদৰে লেট ব্যৱহাৰ কৰিম কন্টিনিউয়াছত কেনেদৰে ব্যৱহাৰ কৰিম বা মডেল ভাৰ্বৰ লগত কেনেদৰে ব্যৱহাৰ কৰিম বা হ্যাভ টু হ্যাজ টুৰ লগত কেনেদৰে ব্যৱহাৰ কৰিম এই সকলোখিনি কনসেপ্টৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিওটো খুব ইন্টাৰেষ্টিং আৰু আমাৰ ডেইলি লাইফৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব আপোনালোকে 1 সেকেন্ডৰ কাৰণেও স্কিপ নকৰাকৈ হেখলৈকে চাওক প্ৰত্যেকটো কনসেপ্ট বুজিব পাৰিব আৰু আপুনিও আপোনাৰ ডেইলি লাইফত ব্যৱহাৰ কৰিব পাৰিব সো আহক এতিয়া ভিডিওটো আৰম্ভ কৰো আৰু আপোনালোকৰ মাজত বহুতেই মোলৈ ফোন কৰে স্পোকেন ইংলিশ ক্লাছৰ বাবে যদি আপোনালোকৰ মাজত কোনোবাই অনলাইন মাধ্যমৰ জৰিয়তে অতি সহজ পদ্ধতিৰে স্পোকেন ইংলিশ শিকিব বিচাৰে তেতিয়াহলে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত মোক যোগাযোগ কৰিব পাৰে আৰু এই ক্লাছ আৰম্ভ হ'ব ৰাতিপুৱা 7 বজাৰ পৰা সো আহক এতিয়া ভিডিওটো আৰম্ভ কৰো এতিয়া আমি লেটৰ বিভিন্ন কনসেপ্টৰ বিষয়ে জানিবলৈ যোৱাৰ আগত আমি প্ৰথমতে জানিব লাগিব লেট আমি কি কাৰণে ব্যৱহাৰ কৰো বা কি অৰ্থত আমি লেট ব্যৱহাৰ কৰিব পাৰো আমি যেতিয়া কোনো এটা বাক্যত লেট ব্যৱহাৰ কৰো এই লেটটোৰ অৰ্থ হয় অনুমতি দিয়া বা এলাউ কৰা এলাউ টুৰ পৰিৱৰ্তে আমি লেট ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম এই লেটৰ অৰ্থ সদায় অনুমতি দিয়া বা এলাউ কৰাৰ ক্ষেত্ৰত প্ৰকাশ হ'ব কেনেদৰে ব্যৱহাৰ কৰিম এক্সাম্পলৰ সহায়ত বুজিম প্ৰথমতে আমি চাও টেন্সৰ বাক্যবোৰত আমি কেনেদৰে লেট ব্যৱহাৰ কৰিব পাৰো এটা ফাৰ্স্ট পইণ্টটো হল টেন্স অনুসৰি এলাউ কৰা বুজাবলৈ আমি টেন্স অনুসৰি যেতিয়া কোনোবা এজন ব্যক্তিক এলাউ কৰিবলৈ যাওঁ এই এলাউৰ পৰিৱৰ্তে আমি লেট ব্যৱহাৰ কৰিব পাৰো যিকোনো টেন্সত আমি ব্যৱহাৰ কৰিব পাৰো আমি কন্টিনিউয়াছত ব্যৱহাৰ কৰিব পাৰো আমি past indefinite present indefinite ক্ষেত্ৰটো ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম ইয়াত আপোনালোকে স্ক্ৰিনত 5টা এক্সাম্পল দেখিছে এই এক্সাম্পল কেইটাৰ সহায়ত সহজে বুজিব পাৰিব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে মাই ফাদাৰ মোৰ দেউতাই বুলি কৈছো মাই ফাদাৰ ডাজন্ট লেট মি টক টু হার এই ফাৰ্স্ট সেন্টেন্সটো চাওক কি কৈছে মাই ফাদাৰ ডাজন্ট লেট মি টক টু হার মানে এই বাক্যটো আমি এনেদৰেও ক'ব পাৰো মাই ফাদাৰ ডাজন্ট এলাউ মি টু টক টু হার মাই ফাদাৰ ডাজন্ট এলাউ নকৈ আমি কলো ডাজন্ট লেট মি টক টু হার সো এনে ধৰণে আমি বাক্য নিগেটিভত ক'ব পাৰো মাই ফাদাৰ ডাজন্ট লেট মি টক টু হার প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্য ইয়াত এই লেট টু এজ এ মেইন ভাৰ্ব হিচাপে কাম কৰি আছে সো এতিয়া হয়তো আপোনালোকে নিশ্চয় বুজিব পাৰিছে আমি এই বাক্যটো এনে ধৰণেও ক'ব পাৰো ডাজন্ট টু ব্যৱহাৰ নকৰাকৈ আমি এফাৰ্মেটিভত ক'ব পাৰো মাই ফাদাৰ লেট মি টক টু হার মাই ফাদাৰ লেট মি টক টু হার মোৰ দেউতাই তাইৰ লগত মোক কথা পাতিব দিয়ে এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো পাষ্টত লৈছো she didn't let এই বাক্যটো চাওক she didn't let me take her mobile এই বাক্যটো চাওক কি কৈছে she didn't let me take her mobile তাই মোক তাইৰ মোবাইলটো লব নিদিলে বা she didn't allow me to take her mobile এনে ধৰণে আমি ক'ব পাৰো বা আমি লেট লগাইও বাক্যটো ক'ব পাৰো এতিয়া হয়তো আপোনালোকে নিশ্চয় বুজিছে যদি আমি ইয়াত didn't টো উঠাই দিও তেতিয়া আমি কম she let me take her mobile she let me take her mobile তাই মোক তাইৰ মোবাইলটো লব দিছিল এনে ধৰণে আমি বাক্যটো ক'ব পাৰো she is not letting me take care of her mother এই বাক্যটো চাওক কি কৈছে she is not letting me take care of her mother এই বাক্যটো মই কন্টিনিউয়াছত কৈছো তাই মানে মোক তাইৰ মাকক শুশ্ৰূষা কৰি থাকিবলৈ দিয়া নাই এনে ধৰণে কৈছো কন্টিনিউ কামটো কৰিবলৈ দিয়া নাই তেনেকুৱা ক্ষেত্ৰত মই কৈছো she is not letting me take care of her mother তাই মাকক মোক চোৱাচিতা কৰি থাকিবলৈ দিয়া নাই বা এই বাক্যটো যদি আমি এফাৰ্মেটিভত কওঁ আমি ক'ব পাৰো যে she is not এই not টো উঠাই দিলে আমি ক'ব পাৰো she is letting me take care of her mother she is letting me take care of her mother তাই মোক তাইৰ মাকক সেৱা শুশ্ৰূষা কৰি থাকিবলৈ দিছে এনে ধৰণে আমি ক'ব পাৰো ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে why are you not এই বাক্যটো চাওক কি কৈছে why are you not letting him sleep এই বাক্যটো চাওক কি কৈছে why are you not letting him sleep আমি ইন্টাৰগেটিভটো ব্যৱহাৰ কৰিব পাৰো এই বাক্যটো কি কৈছে তুমি লৰাটো কিয় শুই থাকিব দিয়া নাই বা তেওঁ কিয় শুই থাকিব দিয়া নাই বুলি কওঁতে আমি বাক্যটো কলো why are you not letting him sleep তুমি তেওঁ কিয় শুই থাকিব দিয়া নাই এনে ধৰণে আমি কন্টিনিউয়াছটো আমি লেটৰ কন্টিনিউয়াছ ফৰ্ম লেটিং ব্যৱহাৰ কৰিব পাৰো ঠিক তেনে ধৰণে আমি ফিউচাৰ টেন্সটো লেট ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম এই লাষ্ট এক্সাম্পলটো চাওক কি কৈছে I will let you এইটো চাওক বাক্যটো কি কৈছে I will let you help her এই বাক্যটো চাওক I will let you মই তোমাক দিম কি দিম that means I will allow you কি কৰিবলৈ দিম I will allow you to help her
বা আমি এই বাক্যটো let ব্যৱহাৰ কৰিছো I will let you help her মই তাইক তোমাক সহায় কৰিবলৈ দিম এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো এই কনসেপ্টটো হয়তো আপোনালোকে নিশ্চয় বুজিব পাৰিলে এটা নেক্সট কনসেপ্টটো চাওক নেক্সট কনসেপ্টটোত আমি let ব্যৱহাৰ কৰো যেতিয়া আমি ইম্পেৰেটিভ সেন্টেন্স ক'বলৈ যাওঁ ইম্পেৰেটিভ সেন্টেন্সটো আমি let ব্যৱহাৰ কৰিব পাৰো সো তিনটা এক্সাম্পল আছে এই তিনটা এক্সাম্পলৰ সহায়ত আপোনালোকে সহজে বুজিব পাৰিব সো ফাৰ্স্ট সেন্টেন্সটো চাওক ফাৰ্স্ট সেন্টেন্সটো কি কৈছে let me stroll here stroll মানে হল ঘুৰিব দিয়া মোক ইয়াত ঘুৰিব দিয়া সো এনে ধৰণে আমি বাক্যখিনি ক'বলৈ যাওঁতে আমি let me ব্যৱহাৰ কৰিব পাৰো বা আমি ক'ব পাৰো যে Please allow me to stroll here. Please allow me to stroll here. এনে ধৰণে ক'ব পাৰো বা আমি ক'ব পাৰো let me stroll here. মোক ইয়াত ঘুৰিব দিয়া। ঠিক আছে ঠিক তেনে ধৰণে নেক্সট বাক্যটো সব কি কৈছে let them play football. Let them play football. হিহঁতক ফুটবল খেলিবলৈ দিয়া বুলি কওঁতে আমি বাক্যটো ক'লো let them play football বা আমি এই বাক্যটো এনেকৈও ক'ব পাৰো allow them to play football allow them to play football এনে ধৰণেও আমি ক'ব পাৰো ঠিক আছে লাষ্ট এক্সাম্পলটো সব কি কৈছে let her go in তাইক ভিতৰলৈ যাব দিয়া বুলি কওঁতে আমি বাক্যটো কৈছো let her go in এনে ধৰণে আমি ক'ব পাৰো বা আমি ক'ব পাৰো let her come in তাইক ভিতৰলৈ আহিব দিয়া এনে ধৰণৰ আমি বাক্য আমাৰ ডেইলি লাইফত ব্যৱহাৰ কৰিব পাৰো এতিয়া যদি এই বাক্যবোৰ আমি নিগেটিভত ক'ব লগা হয় তেনে ক্ষেত্ৰত আমি এই যেটো let দেখিছে letৰ আগত আপোনালোকে যদি don't ব্যৱহাৰ কৰি দিয়ে আপোনাৰ বাক্যটো নিগেটিভ ইম্পেৰেটিভ সেন্টেন্স হৈ পৰিব আমি ক'ব পাৰো যে don't let me stroll here বা don't let them stroll here হিহঁতক ইয়াত খুজকাৰিব নিদিবা ইয়াত ঘুৰিব নিদিবা ঠিক তেনে ধৰণে don't let them play football হিহঁতক ফুটবল খেলিব নিদিবা ঠিক তেনে ধৰণে don't let her go in বা don't let her come in এনে ধৰণে আমি নিগেটিভটো বাক্যখিনি ক'ব পাৰো এতিয়া চাও আমি 3 নম্বৰ ইউজটো এটা 3 নম্বৰ পইণ্টটো হল let আমি এজ এ জিৰান্ড হিচাপেও ব্যৱহাৰ কৰিব পাৰো আমি জিৰান্ড মানে আপোনালোকে নিশ্চয় জানে ভাৰ্বৰ লগত ing যোগ হৈ থাকে ইয়াকে কোৱা হয় জিৰান্ড আৰু এই জিৰান্ডবোৰ আমি সাবজেক্ট বা অবজেক্ট হিচাপে ব্যৱহাৰ কৰিব লাগে এতিয়া আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটা চাওক আপোনালোকে এনে ধৰণৰ বিভিন্ন বাক্য বনাবলৈ যত্ন কৰক আপোনালোকৰ বাবেও কনসেপ্টখিনি সহজ হ'ব সো ফাৰ্স্ট সেন্টেন্সটো কি কৈছে letting them play here মানে হিহঁতক ইয়াত খেলিবলৈ দিয়াটো বা আমি এই lettingৰ ঠাইত আমি allowing ক'ব পাৰো allowing them to play here এনে ধৰণেও ক'ব পাৰো বা মই কৈছো যে letting them play here হিহঁতক ইয়াত খেলিবলৈ দিয়াটো তাৰ পিছত কি কৈছে is not a good idea এটা ভাল আইডিয়া নহয় ধৰক ফিল্ডখনত গজাল চিচাৰ কিবা কিবি পৰি আছে তেতিয়া লৰা ছোৱালীখিনি কোনোবা এজনে খেলিব দিলে আপুনি গৈ পানি কৈছে যে letting them play here is not a good idea মানে হিহঁতক ইয়াত খেলিবলৈ দিয়াটো এটা ভাল কথা হোৱা নাই কাৰণ ফিল্ডখনত ঢেৰ কিবা কিবি পৰি আছে এনেকুৱা ক্ষেত্ৰত আপোনালোকে letting them ব্যৱহাৰ কৰিব পাৰে বাক্যতে কি বুজাব হিহঁতক ইয়াত খেলিবলৈ দিয়াটো এনেকুৱা ক্ষেত্ৰত আমি letting them ব্যৱহাৰ কৰিব পাৰো ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে letting her go abroad তাইক বিদেশলৈ যাবলৈ দিয়াটোৱে বাক্যতে চাওক কি কৈছে letting her go abroad তাইক বিদেশলৈ যাব দিয়াটোৱে will এখনিত এটা হেল্প লাগিছিল willৰ পিছত হেল্প এটা হ'ব লাগিছিল will help her to get a job এই বাক্যটো চাওক কি কৈছে letting her go abroad তাইক বিদেশলৈ যাবলৈ দিয়াটো will help her তাইক সহায় কৰিব to get a job এটা চাকৰি পোৱাত সহায় কৰিব এনে ধৰণে আমি বাক্যখিনি ক'ব লাগে সো আশা কৰো এই বাক্যটো আপোনালোকে নিশ্চয় বুজিব পাৰিলে এতিয়া চাওক কেৱল জিৰান্ড হিচাপে যে আমি ব্যৱহাৰ কৰো এনে নহয় এই বাক্যকেইটা আমি ইনফিনিটিভ হিচাপেও ব্যৱহাৰ কৰিব পাৰো আমি এই লেটিংৰ ঠাইত আমি to let ব্যৱহাৰ কৰিব পাৰো আমি ক'ব পাৰো যে to let them play here is not a good idea এনে ধৰণে আমি ইনফিনিটিভটো ব্যৱহাৰ কৰিব পাৰো ঠিক তেনে ধৰণে এই লেটিংৰ ঠাইত আমি to let ক'ব পাৰো to let her go abroad তাইক বিদেশলৈ যাবলৈ দিয়াটোৱে will help her to get a job তাইক এটা চাকৰি পোৱাত সহায় কৰিব সো এতিয়া হয়তো আপোনালোকে নিশ্চয় বুজিব পাৰিলে জিৰান্ড আৰু ইনফিনিটিভ হিচাপেও আমি let ব্যৱহাৰ কৰিব পাৰো
এতিয়া চাও আমি নেক্সট পইণ্ট ইয়াৰ আগৰ পইণ্টত আমি চাই আহিলো জিৰাণ্ডৰ লগতে ইনফিনিটিভটো আমি লেট কেনেদৰে ব্যৱহাৰ কৰিব পাৰো এটো 5 নম্বৰ পইণ্ট হ'ব লাগিছিলে এটো 4 নম্বৰ পইণ্ট হৈ আছে এই 4 নম্বৰ পইণ্টত চাও কি কৈছে মডেলছৰ লগত বা মডেল ভাৰ্বৰ লগত কেবাজনো ভিউৱাৰ্ছে মোক সুধিছিল স্যাৰ মডেল ভাৰ্বৰ লগত আমি লেট ব্যৱহাৰ কৰিব পাৰো নে সো আপোনালোকৰ বাবে এই কনসেপ্টটো সো কনসেপ্টটো সব কি কৈছে মডেলৰ লগত বা মডেলছ ভাৰ্বৰ লগত আমি লেট ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম দুটা এক্সাম্পল আছে এক্সাম্পলৰ মাধ্যমেৰে বুজিম আপোনাক পাষ্টত লাগে প্ৰেজেন্টত লাগে যোনটো টেন্সত লাগে সেই টেন্সতে আপোনালোকে মডেল ভাৰ্বৰ লগত লেট ব্যৱহাৰ কৰিব পাৰে সো ফাৰ্স্ট এক্সাম্পল চাওক ফাৰ্স্ট এক্সাম্পল কি কৈছে you should এই বাক্যটো চাওক মই should ব্যৱহাৰ কৰিলো তুমি কৰা উচিত you should let তুমি দিয়া উচিত কি দিয়া উচিত you should let her go তুমি তাইক যাবলৈ দিয়া উচিত কলৈ to market এই বাক্যটো চাওক বাক্যটো কি কৈছে you should let her go to market you should let her go to market তুমি তাইক বজাৰলৈ যাব দিয়া উচিত যদি উচিত আছিল বুলি কও you should have let her go to market you should have let her go to market আমি পাষ্টত হলে পাষ্টত কম সো এনে ধৰণে আমি মডেল ভাৰ্বৰ লগত আমি লেট ব্যৱহাৰ কৰিব পাৰো আপোনালোকে নিশ্চয় শুনে বিভিন্ন মানুহে বিভিন্ন কথা বতৰাৰ মাজত লেট ব্যৱহাৰ কৰিয়ে থাকে বিভিন্ন ধৰণে ব্যৱহাৰ কৰে সো আপোনালোকেও এনে ধৰণে ব্যৱহাৰ কৰিবলৈ যত্ন কৰক সো মই বাক্যটো কলো যে you should let her go to market you should have let her go to market লেটৰ তিনিটা ফৰ্মে একে প্ৰেজেন্ট পাষ্ট আৰু past participle তিনিটা ফৰ্মে একে আপোনালোকে ব্যৱহাৰ কৰিলেই হল ঠিক আছে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে he should এই বাক্যটো চাওক মই তেওঁ উচিত বুলি কৈছো he should let him এই বাক্যটো চাওক he তেওঁক দিয়া উচিত he should let him watch the movie এই বাক্যটো চাওক কি কৈছে he should let him watch the movie তেওঁ তেখেতক সিনেমাখন চাবলৈ দিয়া উচিত এই বাক্যটো কৈছো মানে এই বাক্যটো আমি লেটৰ ঠাইত আমি allow ব্যৱহাৰ কৰিব পাৰো আমি ক'ব পাৰো যে you should allow him to watch the movie এনে ধৰণেও ক'ব পাৰো বা আমি ক'ব পাৰো you should let him watch the movie তুমি তেওঁক সিনেমাখন চাব দিয়া উচিত এনে ধৰণে আমি যিকোনো মডেল ভাৰ্বৰ লগত আমি লেট ব্যৱহাৰ কৰিব পাৰো আমি ক'ব পাৰো যে you must let him go you must let him go তুমি তেওঁক পাক্কা যাবলৈ দিবই লাগে এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো বা আমি ক'ব পাৰো যে you must let her help you must let her help you must তুমি পাক্কা কৰিবই লাগে let her help তাইক সহায় কৰিবলৈ দিব লাগে মানে তুমি পাক্কা তাইক সহায় কৰিবলৈ দিব লাগে ইয়াত চাওক যেতিয়া আমি let ইউজ কৰো লেটটোৱে কেতিয়াও সাবজেক্টটোৱে কামটো কৰা নুবুজায় লেটৰ পিছত যেটো অবজেক্ট থাকে সেই অবজেক্টটোৱেহে কামটো কৰা বুজায় এতিয়া আমি নেক্সট পইণ্টটো চাও নেক্সট পইণ্টত আমি হ্যাভ টু বা হ্যাজ টুৰ লগতো লেট ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম দুটা এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰো আপোনালোকে নিশ্চয় জানে যে হ্যাভ টু বা হ্যাজ টু আমি কেতিয়া ব্যৱহাৰ কৰো যেতিয়া লাগিব বুলি কওঁ এতিয়া চাওক মই দুটা এক্সাম্পল লৈছো বাক্য দুটাত মই হ্যাভ টু বা হ্যাজ টুৰ পিছত লেট ব্যৱহাৰ কৰিছো এজ এ ভাৰ্ব হিচাপে সো বাক্যটো চাওক কি কৈছে I have to let my son এই বাক্যটো চাওক কি কৈছে I have to let my son মই মোৰ লৰাক দিব লাগিব কি দিব লাগিব কৰিবলৈ দিব লাগিব কি কৰিবলৈ দিব লাগিব I have to let my son use my laptop মই মোৰ লৰাটোক মোৰ ল্যাপটপটো ইউজ কৰিবলৈ দিব লাগিব so I have to allow my son to use my laptop এনে ধৰণে ক'ব পাৰো বা আমি ক'ব পাৰো I have to let my son use my laptop এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো য'ত আমি allow ব্যৱহাৰ কৰিছো তাৰ স্থানত আমি let ব্যৱহাৰ কৰিব পাৰো ঠিক আছে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে she has to let her brother এই বাক্যটো চাওক কি কৈছে she has to let her brother stay with his friends এই বাক্যটো চাওক কি কৈছে she has to let her brother stay with his friend মানে তাইৰ ভায়েকক she has to let her brother তাইৰ ভায়েকক দিব লাগিব কি দিব লাগিব stay with his friend তাৰ বন্ধুৰ লগত থাকিবলৈ দিব লাগিব এনে ধৰণে আমি have to has to লগতো আমি let ব্যৱহাৰ কৰিব পাৰো আপোনালোকে এই বাক্যটো লেটৰ হলনি allow ইউজ কৰি চাব পাৰে she has to allow her brother to stay with his friends এনে ধৰণে ক'ব পাৰো বা যদি আমি পাষ্টত ক'ব লগা হয় এই have to বা এই has to ঠাইত আমি had ব্যৱহাৰ কৰিও বাক্যখিনি পাষ্টত
ক'ব পাৰো আশা কৰো এইখিনিলৈকে আপোনালোকে নিশ্চয় বুজিব পাৰিলে আৰু ভিডিওটো চাই নিশ্চয় ভাল পালে আৰু আপোনালোকেও এনে ধৰণৰ বাক্য আপোনালোকৰ ডেইলি লাইফত ব্যৱহাৰ কৰিব যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰি যাবলৈ সমনি নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লওক মই আপোনালোকৰ বাবে এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ টপিক ৰেগুলাৰ আপলোড কৰি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে